welcome back to my channel Blog with Dreams. Aji etu video apnalokor logot share korim nagaon pura Guwahati le kora journey aru kiyo journey korisu etu bishoy apnalokok olop bisot kom video to saribo. এয়া চাওক আজি টিকেট কাউণ্টাৰত কিমান মানুহৰ ভিৰ, পুৰা দীঘলীয়া লাইন, আৰু মই এয়া লাইন ধৰি আছোঁ, টিকেট কাটিম আৰু। আপোনালোকক নগাঁও ৰেলৱে ষ্টেচনটোৰ টিকেট কাউণ্টাৰৰ ৰুমটোৰ চাৰিওফালটো দেখাইছোঁ, চাওকচোন কি সুন্দৰকৈ বনাইছে। এইবোৰ অসমীয়া কৃষ্টি সংস্কৃতি ইয়াত অংকন কৰিছে, চাওক কি সুন্দৰ লাগিছে। আৰু টিকেট লৈ ল'লোঁ মই। আছোঁ বৰ্তমান নগাঁও ৰেল ষ্টেচনত, আজি মই গুৱাহাটীলৈ যাম, গুৱাহাটীলৈ জাৰ্ণি কৰিম ট্ৰেইনত, আৰু গুৱাহাটীত আজি কাম এটা আছে, গুৱাহাটীত কামটো কেক কৰিম, কাইলৈ মই যাম আপাৰ আছামৰ বাবে ট্ৰিপ ষ্টাৰ্ট কৰিম, মই কাইলৈ ৰাতিপুৱা বাছ আছে, কাইলৈ মই গুৱাহাটী আই এছ বি টিৰ পৰাই যাম বাছত, আৰু আপাৰ আছামৰ ট্ৰিপটো সকলোৱে আপোনালোকে মৰম চাপৰ কৰিব বুলি আশা কৰিলোঁ, ভিডিঅ'সমূহ চাব, আপাৰ আছামৰ গোটেই ছিৰিজবোৰ চাব, মই প্ৰথম শিৱসাগৰত কৰিবলৈ চেষ্টা কৰিম, শিৱসাগৰত ব্লগ কেইটামান বনাম, তাৰপিছত হয়তো যোৰহাট বা এনেকুৱা যিমানখিনি পাৰোঁ আপোনালোকক দেখিবলৈ চেষ্টা কৰিম, যদি আপোনালোকে ছিৰিজবোৰ চাই থাকিব তাৰপিছত এটা ভিডিঅ' আহি থাকিব। আৰু মই ট্ৰেইনৰ জাৰ্ণি ষ্টাৰ্ট কৰিলোঁ, আৰু আপোনালোকক ট্ৰেইনৰ পৰা ধুনীয়া ধুনীয়া ভিউবোৰ ট্ৰেইনৰ পৰা আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, আপোনালোকে ভিডিঅ'টো চাই থাকিব। লকডাউনৰ পিছত ট্ৰেইনৰ ষ্টেচনবোৰ আৰু ট্ৰেইনৰ কোৱাৰ্টাৰবোৰ খুব সুন্দৰকৈ সজাই তুলিলে, চাওকচোন এইবোৰ নতুনকৈ এইবোৰ কোৱাৰ্টাৰ বনাইছে, আৰু ৰেলৱে ষ্টেচনবিলাকো আগতকৈ বহুত উন্নত কৰিলে। এতিয়া মই আহি পালোঁ চাপৰমুখ ষ্টেচন, আৰু ইয়াত অলপ টাইম ৰখিব। আৰু চাপৰমুখ ষ্টেচন কিহৰ বাবে বিখ্যাত আপোনালোকে যোনে ট্ৰেইন জাৰ্ণি কৰে জানেই, চিংৰাৰ বাবে চাপৰমুখ ষ্টেচন বিখ্যাত। ইয়াত ৰখিলেই চিংৰা বেপাৰী ট্ৰেইনত উঠে চিংৰা বেচিবৰ বাবে। এতিয়া আমি চাপৰমুখ ষ্টেচন এৰিলোঁ, এতিয়া আগবাঢ়ি গৈ থাকিম আৰু আপোনালোকক ধুনীয়া ধুনীয়া ভিউবোৰ ট্ৰেইনৰ পৰা দেখুৱাই গৈ থাকিম। এতিয়া মই আহি পালোঁ জাগীৰোড ষ্টেচন, আৰু জাগীৰোড ষ্টেচনৰ চাৰিওফালৰ ভিউটো আপোনালোকক দেখাইছোঁ, চাওক জাগীৰোড ষ্টেচনটো খুব ডাঙৰ। চাওকচোন কি সুন্দৰ লাগিছে, ট্ৰেইনৰ পৰা পাহাৰৰ ভিউ চাওক। আৰু এই ট্ৰেইনখন দেখি খুব ভাল লাগিছে, সেইকাৰণে মই ইয়াৰ এটা চিনেমেটিক ভিউ লৈ থৈছোঁ। মই জাষ্ট ভাবিলোঁ ট্ৰেইনৰ পৰা আৰু এতিয়া গৈ থাকিম, এতিয়া বাছ যাবলৈ যাম, এতিয়া ষ্টেপেৰে ওপৰলৈ গৈ আছোঁ প্লেটফৰ্মৰ কাৰণে, আপোনালোকক ষ্টেচনৰ ভিউবিলাকো দেখাম অলপ। আৰু আহি পালোঁ এস্কেলেটৰ, ৰেলৱে ষ্টেচনত এনেদৰে বিভিন্ন খোৱা সামগ্ৰী উপলব্ধ। এয়া ৰেলৱে ষ্টেচনৰ ভিতৰৰ ভাগটো, আৰু এইটো গুৱাহাটী ৰেলৱে ষ্টেচনৰ টিকেট কাউণ্টাৰৰ ৰুম।
আৰু টিকেট কাউণ্টাৰটোৰ সন্মুখত চাওক, এনেদৰে সুন্দৰকৈ বনোৱা আছে অসমীয়া বিভিন্ন জাতি জনগোষ্ঠীৰ কিছুমান মূৰ্তি তৈয়াৰ কৰা আছে। আৰু এই ফেনখন চাওক, গুৱাহাটী ৰেলৱে ষ্টেচনত থকা এইখন আটাইতকৈ ডাঙৰ ফেন। আৰু টিকেট কটাৰ পিছত এই বোৰ্ডখনতেই চাব পাৰি যে ট্ৰেইনখন কোনটো প্লেটফৰ্মত আহিব। এয়া চাওক, চাৰিওফালে ধুনীয়াকৈ বিভিন্ন চিত্ৰ অংকন কৰা আছে, বিভিন্ন জাতি জনগোষ্ঠীৰ সুন্দৰ চিত্ৰ অংকন কৰা আছে। আপোনালোকক গুৱাহাটী ৰেলৱে ষ্টেচনটোৰ সম্পূৰ্ণ ভিউটো বাহিৰৰ পৰা দেখাইছোঁ। চাওকচোন, বহুত ডাঙৰ এটা ৰেলৱে ষ্টেচন, আৰু অসমত গুৱাহাটীৰ ৰেলৱে ষ্টেচনটোৱে আটাইতকৈ ডাঙৰ। কাৰ পাৰ্কিঙৰ জেগাটোতে আহি আছোঁ, ইয়াত পালোঁ বাছ ষ্টপ পামৰ সৈতে। মই আহি বাছ ষ্টপ পালোহি আৰু আজি ভিডিঅ'টো ইয়াত সামৰিছোঁ, আৰু নেক্সট ভিডিঅ'ত লগ পাম গুৱাহাটী আই চিটিত।